ओके गाइस এতিয়া আমি আছো লাচুঙত হোটেলত এতিয়া আমি যাব লাগিছো ইয়ুমথাং ভেলি এণ্ড ইন্ট্ৰোটো কৰা নাই হেল্ল' নমস্কাৰ মই ডিবিকাছ সৰঞ্জন আছে আপোনালোকক মোৰ চেনেল ডিবিএছ ব্লগছলৈ আৰু এতিয়া আছো আমি বৰ্তমান লাচুঙৰ হোটেলত থাংলাংলা হোটেল চ' ইয়াৰ পৰা আমি এতিয়া গৈ আছো বাইকৰ ওচৰত আজি পুৰা ফালিব লাগিব ইয়াতে আমাৰ গোটেই বাইক পাৰ্কিং হৈ আছে এফালৰ পৰা বাইক ৱাৰ্ম আপ কৰোঁ নে কি কয় তাৰ পৰা ওলাই যাম ইয়ুমথাং ভেলি Good morning. Again. Good morning, brother. Hello. Good morning. Good morning. Good morning. So, ভিডিঅ'টো এটা বন্ধ কৰিছোঁ লগ পাই আছোঁ আপোনালোক অলপ আগত চ' গাইছ এতিয়া আমি যাব ৰেডি হৈছোঁ এয়া আছে নিকো ব্লগছ পিলিয়ন হিচাপে উঠিব চিৰাজ খান আৰু এয়া মোৰ বাইক এয়া নিকোৰ বাইক চ' ৰেডি ফৰ ৰাইড এণ্ড লেটছ গেট ষ্টাৰ্টেড तो फिर राइट शुरू करते हैं हाउस द जोश ये सो डाउन हियर वाओ खाली गाड़ी Wow, look at the view. आगे देखो आगे आगे क्या नजारा है भाई वाव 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 अमेजिंग व्यू এইবিলাক নজাৰা চাবৰ কাৰণে তো আমি ইয়ালৈ আহিছিলোঁ না কি কয় সবৰে আজি পুৰা জোশ কালি পুৰা ৰাতি পুৰা ঘুমটি মাৰি ল'লে চ' সেইকাৰণে আজি ফ্ৰেছ হৈ আছে চব ফ্ৰেছ মুডত আছে চব চ' আমি এতিয়া ফালাফালি যাব লাগে ক'ত যাব লাগে গম পাব ক'ত যাম ইয়ুমথাং ভেলি প্লাছ 0 পইণ্ট ৱাও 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 নাইচ ভিউ মেন নাইচ वाओ ये देखो ना क्या नज़ारा है इसका मैं আগৰবাৰ যেতিয়া আহিছিলোঁ ইয়াৰে আশে পাশে আছিল মই যিটো আছিলোঁ আই থিংক এই ব্লু কালাৰ যিটো হোটেল দেখা পাইছে না সেইটো হোটেলতে আমি আছিলোঁ হোটেল হলিডে ইন নে কি আছিলে এতিয়া আমি এইফালে ৰাইট টাৰ্ণ ল'ব লাগিব ফৰ দি ইয়ুমথাং ভেলি মাই গড ওপৰত চাওক না ইয়ুমথাং ভেলি ওপৰত চাওক वाओ ये हनुमान मंदिर है वाओ वेदर तो आज बहुत भालो वाओ बिल्डिंग तो साफ ब्लू कलर अमेजिंग वाओ लुक एट द व्यू मैन अमेजिंग व्यू आगे कोहरा ही कोहरा है वाओ मेरे पास सैटेलाइट फोन वगैरह नहीं है लुक एट द व्यू वाओ तो फिलहाल तो हम लोग निकल पड़े हैं 0 पॉइंट की तरफ पता नहीं जा पाएगा या नहीं उम्मीद तो है लेकिन चांस कम है क्योंकि अगर स्नोफॉल हुआ तो राइड कैंसिल करना पड़ेगा हम लोग को रिटर्न होना पड़ेगा युमथांग वैली से तो कोई बात नहीं
चलिए निकलते हैं। और इधर देखिए याक का मेला चल रहा है। वाओ, देखो तो सही। वाओ वाओ, व्हाट ए अमेजिंग व्यू। ऊपर तो क्लाउड्स है और धूप भी हो रहा है, लेकिन अभी तक चांस नहीं दिख रहा है कि स्नोफॉल मिलेगा या और कुछ। तो चलिए हम लोग का सफ़र शुरू करते हैं 0 पॉइंट के लिए। भगवान को प्रणाम करते हैं और निकल पड़ते हैं। तो चलिए। আৰু এতিয়া আপোনালোকে ভিউ চাওক আৰু আমি চলাওঁ বাইক। চ' এনজয় দ্য ভিউ এণ্ড আমি চলাই যাওঁ বাইক বিন্দাছ। আৰু এয়া চাওক ক'ত পালোঁ আমি বাইক চলাই চলাই ইউমথাং ভেলী এণ্টাৰ কৰিছোঁ। আমি এইখন গেটে দিয়ে ইউমথাং ভেলী এণ্টাৰ কৰা হয়। আগৰবাৰ যেতিয়া আহিছিলোঁ এইখন গেট পাৰ কৰি আমি অলপ দূৰ আগবাঢ়ি গৈ ৰিটাৰ্ণ হৈছিলোঁ, বিকজ পূৰা স্ন'ফল আছিলে। আৰু এতিয়া চাওক অফ ৰ'ডিং, তাবৰতোৰ অফ ৰ'ডিং। ৱাও, ৰাস্তা নাই আৰু মাজে মাজে ৰাস্তাও আছে। এতিয়া আমাৰ এইখনৰ পৰা ষ্টাৰ্ট হ'ব কি গম পায়নে? স্ন'। চাওক আগত চাওক স্ন'। ৱাও, হোৱাট এ আমেজিং পিকচাৰ। আৰু ইয়াৰ পৰা আগৰ পৰা এটা ফটোশ্বুট হৈ আছে। চিৰাজদাই ভিডিঅ' লৈ আছে, ভিডিঅ' থ্ৰুদি ফটো দেখা পোৱা যাব আপোনালোকে। আৰু আগত লিড কৰিছে নিক'দা, মানে নিক' ব্লগছ। আৰু পাছত আছোঁ মই পূৰা চেডলিং কৰি টাবৰটোৰ ফালে কৰি আছোঁ শিলগুটিৰ ৰাস্তাত। ন' ৰোডছ, অনলি শিলগুটি। আপোনালোকে এতিয়া অলপ এনজয় কৰক টাইম লেপছ। অ'কে, লেটছ গেট ষ্টাৰ্টেড উইথ মিউজিক। ব্লেক আইচ, ব্লেক আইচ। আৰু ইয়াত দেখিছে ৰাস্তা ওপৰেদি যাব নালাগে, তলদি গ'লে পায় ইউমথাং ভেলী প্লাছ 0 পইণ্ট। আৰু চাওক না কি ষ্ট্ৰাকচাৰ নেচাৰৰ, চাওক। ৱাও, কেনেকুৱা ধৰণৰ স্পেচিয়েল প্লেচ চাওক না। আৰু ওপৰত ষ্টক পূৰা স্ন'ফল আৰম্ভ হওঁ অৱস্থা হৈছে, পূৰা ডাৱৰে বেৰি ধৰিছে। আৰু চাওক না, লুক এট দ্য ভিউ অফ দ্য লেক। এটা সৰু লেক আছে, বাট ফ্ৰজেন হৈ আছে। আৰু আমেজিং ভিউ দেখা পোৱা গৈছে। আৰু এইফালে চাওক মোৰ হিমালয়ান, আৰু এইফালে চাওক নেচাৰৰ ভিউ। আৰু এতিয়া আমি মাজে মাজে গৈ আছোঁ ইউমথাং ভেলীৰ মাজে মাজে 0 পইণ্টলৈ। আৰু অলপ পাছতে আমি গৈ পামগৈ ইউমথাং ভেলী। দেন তাৰ পৰা আৰম্ভ হ'ব আমাৰ 0 পইণ্ট। আৰু ৰাস্তা কণ্ডিশ্যন বহুতেই বেয়া, মানে ভগা চিগা ৰাস্তাও আছে, ভাল ৰাস্তাও পাব। চ' কোনো টেনশ্যন নাই। আৰু টাবৰটোৰ আমি ফলাফালি আহি আছোঁ। চ' এনজয় কৰিব লাগে আৰু বাইক চলাব লাগে। আৰু এতিয়া নিক'দাই মোৰ ভিডিঅ' লৈছে, চাওক নিক'দাৰ DSLR-ৰ পৰা। হেল্প কৰি আছে, মজা কৰে। ইউমথাং ভেলী চাওক না, কি আল্টিমেট ভিউ। আগত চাওক হুইল চেয়াৰ লৈ আহিছে। তেওঁ কিমান জোচ চাওক না, কিমান এডভেঞ্চাৰ কৰিব তেওঁ মন আছে। চাওক, ৱাও, চেলুট টু হিম, চেলুট টু হিম। ইউমথাং ভেলীৰ
নাজাৰা কেনেকুৱা দেখিলে কমেণ্ট কৰি জনাব নিশ্চয় এইটো ভাল লাগিলে আৰু ইউমথাং ভেলী আমি ব্ৰেকফাষ্ট কৰিলোঁ ব্ৰেকফাষ্ট কৰি আমি ওলাই গ'লোঁ 0 পইণ্টৰ ফালে বতৰটো অলপ বেয়া হৈ আহিছে মানে বৰষুণটো নহয় ইয়াত স্ন'ফলেই হ'ব চ' ডাৱৰখিনিও দেখা পোৱা গৈছে ৰ'দটো নাইকিয়া হৈ গৈছে লাহে লাহে স্ন'ফল আৰম্ভ হৈ গৈছে চ' চাওক না আগত কি ধুনীয়া মুভমেণ্ট মানে নেচাৰ কেমেৰা বন্ধ কৰিবই মন নাযায় চাওক ৰোড কণ্ডিশ্যন পূৰা লেণ্ডশ্লাইডিং হৈ আছে আৰু মই টাবৰটো ফালি চিৰি গৈ আছোঁ মই নহয় মানে আমি আৰু চাই যাওক নাজাৰা কথানো কিমান কম অলপ নেচাৰ বিউটি চাই লওক ৱেডাৰটো লাহে লাহে বেয়া হ'ব ধৰিছে চ' দেখা পোৱা গৈছে আগত চাগে নিশ্চয় দেখা পাইছে স্ন'ফল লাহে লাহে আৰম্ভ হৈছে অলপ কণ্ডিশ্যনটো বেয়া হৈ আহিছে চ' টেনশ্যন নাই বাট লাহে লাহে গৈ থাকোঁ এনজয় কৰি আপোনালোকেও এনজয় কৰক মোৰ লগত জিৰ' পইণ্ট পাবলৈ আৰু বেছি দূৰ নাই প্ৰায় 2-3 কিলোমিটাৰমান ডিষ্টেঞ্চ আছে বলক আৰু আগত নাজাৰা চাওক না পূৰা ডাৱৰে বেৰি ধৰিছে আৰু পূৰা আপহিলত গৈ আছোঁ আৰু ভিউ আল্টিমেট বৰফ লাহে লাহে অলপ পৰিব ধৰিছে আৰু আগত চাওক কি আল্টিমেট ৱাও দেখা পালে সুধাহে কেনেকৈ ফটো মাৰি আছে ইমান ঠাণ্ডাত মোৰতো সাহস নাই ভাই এনেকৈ ফটো মাৰিবৰ কাৰণে থেংক ইউ ছ' মাছ ব্ৰাদাৰ আৰু এইয়া আমি পালোহি 0 পইণ্ট মানে ইয়াৰ পৰা 0 পইণ্টলৈ আৰু হাফ কিলোমিটাৰ থাকে মানে পূৰা স্ন'ফল হৈ গৈছে চ' আমাক আৰ্মিয়ে ক'লে যে আগলৈ যাব নালাগে আৰু আগৰ ৱেডাৰ চাওক না পূৰা স্ন'ফল আৰম্ভ হৈ গৈছে নিকো ব্লগছ আৰু চিৰাজগাঁৱতো আগতে পালেহি আৰু আমি বাইকখন পাৰ্কিং কৰি লওঁ আৰু পাৰ্কিং কৰি 0 পইণ্টৰ ভিউ দেখুৱাওঁ বলক চাওক না আমি এতিয়া ক'ত আছোঁ এটা আল্টিমেট প্লেচ ইটছ 0 পইণ্ট চাওক আমাৰ ৰাইডাৰ্ছ আছে আৰু পূৰা লাইভ স্নো চাওক লাইভ স্নো মেন লাইভ স্নো পূৰা ফুল অন লাইভ স্নো aku পূৰা স্নো ষ্টৰ্ম আহিব ধৰিছে চাওকচোন কেনেকুৱা অৱস্থা হৈছে চাওক ঠাণ্ডাত কঁপি গৈছোঁ হাতত কাম নাই কিয় নিচিনা হৈ গৈছে হেলমেটটো পিন্ধিয়ে আছোঁ অলৰেডি খোলাই নাই হেলমেট এয়া চাওক পূৰা স্ন'ফল আৰম্ভ হৈ গৈছে আৰু পূৰা স্নো ষ্টৰ্ম আহিছে মানে এনেকুৱা ষ্টৰ্ম মানে আপোনাক হিলাই পঠিয়াইছে গোটেই ঠাণ্ডাত ক'ব নোৱাৰা হৈ গৈছে হাত কাম নাইকিয়া হৈ গৈছে গ্ল'ভছটো খোলাই নাই পিন্ধিয়ে আছোঁ চাওক আৰু এতিয়া বাইকত চাওক না পূৰা স্নো কভাৰ হৈ গৈছে বাইকত আৰু আগে পাছে চবতে স্নো হৈ গৈছে বলক আমি লগ পাই আছোঁ অলপ আগত ৰ'ব অলপ আগত নহয় ইয়াতে চাওক পূৰা স্ন'ৱে হেলমেট কভাৰ কৰি দিছে হেলমেটৰ গ্লাছখন খুলিবও পৰা নাই মাৰিবও পৰা নাই খুলিলে মুখৰ ভিতৰত স্নো জমা হৈ যায় আৰু মাৰি দিলে একো নেদেখা হৈ যায় এণ্টি ফগ লাগি আছে বাট কোনো কাম কৰা নাই চাওক কিমান স্পীডত স্ন'ফল হৈছে আৰু আগত চাওক ব্লেক আইচ এতিয়ালৈকে হোৱা নাই বাট ব্লেক আইচ জমা হ'ব চাওক বহুত সাৱধানে আমি আগবাঢ়িছোঁ লাহে নাই বাট এইটো শ্লিপ নামাৰে
বাট আধা ঘণ্টা এঘণ্টাৰ পাছত এইখিনি জমা হৈ ব্লেক আইচ হৈ যায়, তেতিয়াহে শ্লিপ মাৰিব। এতিয়া ফ্ৰেছ স্ন' হৈ আছে না, চ' এতিয়া শ্লিপ নামাৰে। চ' কোনো টেনশ্যন ল'ব নালাগে। লাহে লাহে আমি ৰুমৰ ফালে আগবাঢ়ি গৈ আছোঁ। ব'লক অলপ নজাৰা চাই লওক। ইমান জোৰত স্ন'ফল হৈছে যে একো দেখাই পোৱা নাই। আগত পূৰা ফগ হৈ আছে আৰু স্ন' ষ্টৰ্ম আহি আছে, ঠাণ্ডা লাগি গৈছে, হাত কাম নাইকিয়া হৈ গৈছে। গ্ল'ভছ পিন্ধি আছোঁ যদিও কোনো কাম কৰা নাই। ৰাস্তা কণ্ডিশ্যন এয়া, আৰু তাতে স্ন'ফল। ৱাও, হোৱাট এ কম্বিনেশ্যন। মানে কি ক'ম আৰু, ৰাস্তা চাওক নাই বাৰু, গোটেই স্ন'ৱে বগা হৈ গৈছে। অলপ আগত আহোঁতে ক'লা হৈ আছিলে, বা এতিয়া স্ন'ৱে ক'লা নহয় বগা হৈ গৈছে। আৰু টাৰ্ণিঙত চবতছে ডেঞ্জাৰ, টাৰ্ণিং ল'বৰ কাৰণে। আৰু চাওকচোন কিমান স্পীডত স্ন' হৈ আছে। আল্টিমেট ভিউ। বহুত এনজয় কৰিছোঁ ৰাইড। আপোনালোকেও চাগে মোৰ লগত এনজয় কৰিছে, ত' এনজয় কৰক মোৰ লগত ৰাইড। আৰু ছাবস্ক্ৰাইব কৰিব নাপাব মোৰ চেনেল DBS Vlogs যোৰহাট। ইমানেই ফগ আগত একো দেখা পোৱা নাই, চ' ৰৈ দিছিলোঁ অলপ সময়। জিৰ' পইণ্টৰ পৰা তললৈ আহি আছোঁ। এতিয়াতো স্ন'ফলটো অলপ কমিছে, বাট বৰষুণ হ'বও পাৰে। ৰাস্তা কিনাৰত বৰফ জমা হৈ গৈছে আৰু আমি গৈ আছোঁ ৰুমৰ ফালে। বাট এটা কথা কওঁ যে বহুত এনজয় কৰিলোঁ এই ৰাইডত, বহুত ভাল লাগিলে ৰাইড কৰি। আৰু আপোনালোকে যদি আহিব বিচাৰে দেন আহিব পাৰে। ইউ আৰ মষ্ট ৱেলকাম টু নৰ্থ ছিকিম। এণ্ড চ' গাইজ, আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। লগ পাই আছোঁ আপোনালোকক এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ' লৈ, মানে ইয়াৰ নেক্সট এপিছ'ড আহিব। চ' ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেল DBS Vlogs যোৰহাট। লাইক শ্বেয়াৰ কমেণ্ট কৰি পূৰা মোক ছাপোৰ্ট কৰক। ব'লক লগ পাই আছোঁ এটা নতুন ইণ্টাৰেষ্টিং ভিডিঅ'ত।